ফ্ৰেণ্ডছ, ইমান গৰমৰ মাজতো লৈ আহিছোঁ এটা ব্লগ আৰু সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা আজি ব্লগটোলৈ স্বাগতম জনাইছোঁ। ইমান গৰমত আমি কেনেধৰণে বাচি থাকিব পাৰোঁ তাকে অকণমান ভিডিঅ' কৰি আপোনালোকলৈ লৈ আহিছোঁ। কেনেধৰণে কিনো খালে আমি বাচি থাকিম বহুতে জানে কিন্তু বহুতে নাজানে দিয়কচোন। এই ব্লগটোৰ মাজতে আজি আপোনালোকে গম পাব, সেয়েহে আপোনালোকে এই ব্লগটো প্ৰথমৰ পৰা শেষলৈকে চাব, বৰ বিশেষ দীঘলীয়া নহয়। আৰু কালি যিটো মই ব্লগ দিছিলোঁ কল পচলা জুচ আপোনালোকে নিয়মিতভাৱে যদি খায় সঁচাকৈ কৈছোঁ অতিৰিক্ত শকত মানুহবিলাক বহুত ক্ষীণাই যায় মানে দেই। খালি সাৱধান, ওচৰ চুবুৰীয়া আকৌ সুধিব যে ইমান ক্ষীণাই গ'লি কিবা বেমাৰ হৈছে নেকি, তেনেকৈ নাখাব আকৌ। মানে হিচাপত খাওক, হিচাপত খালে আপোনাৰ বহুত ক্ষীণাই যাব। আপোনালোকে খাই চাওক, তাৰপৰা মোক কমেণ্ট কৰিব। কল পচলা জুচ, কোমোৰা জুচ, পানীলাও জুচ এইবিলাক খালে মানে বহুত বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰে। সেয়েহে মই মানে যিখিনি মানে জানো বা মই যিখিনি নিজে ব্যৱহাৰ কৰোঁ তাকে ভিডিঅ' বনাই আপোনালোকলৈ ঠেলি থাকোঁ। আপোনালোকে চাব, চাই বহুতেই ভাল পাব। লগতে আপোনালোকে ব্যৱহাৰ কৰি চাওক। প্ৰথমতে কল পচলা জুচ খালে মানুহে একো অপকাৰ নহয়, কোমোৰা জুচ খালেও অপকাৰ নহয়, বহুত মানে সুফলহে পাব। সেয়েহে প্ৰথমতে ব্যৱহাৰ কৰি চাওক, তাৰপৰা মোলৈ কমেণ্ট কৰিব যে কেনেকুৱা কি হৈছে কি নাই। সঁচাকৈ এইবিলাক এই গৰম ছিজনত খাব লাগে, বহুতেই ভাল। আৰু কোমোৰা জুচ খালেও কিন্তু শকত মানুহবিলাক ক্ষীণাই যায় দেই। মই মাজে মাজে মানে খাওঁ, মোৰ সময়ৰ অভাৱ, নহ'লে মইতো এনেকুৱা হৈ গ'লোহেঁতেন। বৰ ক্ষীণাবও নিবিচাৰোঁ, মই সেইটো কৈ দিছোঁ। সেয়েহে মই নিয়মিতভাৱে খাওঁ। আজি ব্লগটো আগবঢ়াই দিছোঁ, আপোনালোকে চাই গৈ থাকক। বন্ধু বান্ধৱীসকল, এইখিনি কোমোৰা জালি লৈ থোৱা আছে। এইকেইদিন যিমানহে গৰম পৰিছে এনেকুৱা কোমোৰা জালি বা কুমলীয়া পানীলাও এনেকুৱাবিলাক খাই সঁচাকৈ বহুতেই ভাল লাগে। আৰু এইফালে চাওকচোন, ৰঙালাও আগ, মৰিচা শাক, বিভিন্ন ধৰণৰ এইবিলাক মানে গৰম দিনত খোৱা শাক পাচলি দেই। সেয়েহে আপোনালোকলৈ মই আগবঢ়াইছোঁ, গৰম দিনত যিবিলাক শাক পাচলি খালে আমাৰ স্বাস্থ্যটো ভাল হৈ থাকে তেনেধৰণে খাব। আৰু আজি মই কোমোৰা জালি এটা গুচাই লৈছোঁ। ইতিমধ্যে মই ৰাতিপুৱাই খালোঁ আপোনাৰ কল পচলা জুচ। কল পচলা জুচ সঁচাকৈ ইউৰিক এচিডৰ কাৰণেও ভাল, বিভিন্ন ধৰণৰ বেমাৰৰ কাৰণে ভাল। এইফালে আকৌ চাওক নৰসিংহ, আদা, নহৰু, সোৱাদ অনুসৰি নিমখ দিব আৰু লগতে অলপ পদিনা পাতো মিশ্ৰণ কৰি খাই চাবচোন। গৰম দিনত চাটনি বনাই বহুতেই ভাল লাগে। ওচৰতে 5 কেজি ওজনৰ এটা ৰৌ মাছ কাটিছিলে, তাৰে 5 ভাগ কৰিলে, এভাগ আকৌ মোকো দিলেহি। সেয়েহে মই এতিয়া বনাই আছোঁ। এনেকুৱা ডাঙৰ মাছবিলাক বনাওঁতে এটা কথা আপোনালোকে লক্ষ্য কৰিবচোন, কিবা পাচলিৰ লগত বনালে সঁচাকৈ খাই ভাল লাগে। মাছখিনি ফ্ৰাই হোৱাৰ পাছত মই মছলাকণ গোটাই লৈছোঁ। ইয়াত আছে পিঁয়াজ, আদা, নহৰু, অকণমান ৰংটো ধুনীয়া হ'বৰ বাবে ৰেড চিলি দিছোঁ অকণমান। তাৰপৰা আপোনাৰ হালধি জোখমতে, নিমখ জোখমতে সকলোখিনি দি মছলাখিনি মই বনাই লৈছোঁ। ইয়াত আদা, নহৰু, পিঁয়াজ, জলকীয়া আৰু আপোনাৰ ৰেড চিলি অকণমান আৰু নিমখ হালধি সোৱাদ অনুসৰি গোটেইখিনি মানে ইয়াতে এতিয়া পানী অকণমান বেছিকৈ দিছোঁ। গোটেইখিনি তেল নহয় আকৌ দেই। পানী কিয় দিছোঁ জানেনে? যাতে মছলাখিনি পুৰি নাযাওক আৰু ধুনীয়া হওক বুলিয়ে দিছোঁ। গোন্ধাইছেও ধুনীয়া। মছলাখিনি বনাই লৈ এতিয়া মই ইয়াত কি যোগ কৰিলোঁ চাওক। এইয়া জালি কোমোৰা মাছৰ লগত খাবলৈ বহুত ভাল লাগে। আপোনালোকে চাবচোন, গৰম দিনৰ এইবিলাক বৰ সুন্দৰ পাচলি। আৰু এই জালি কোমোৰাটো কেতিয়াও টেঙা হ'ব নোৱাৰে নহয়নে? জালি কোমোৰানো ক'তনো টেঙা হ'ব ন? মই আকৌ এতিয়া টেঙা বনাম। কেনেকৈ টেঙা বনাম আপোনালোকে চাই থাকক। এতিয়া মই সুন্দৰকৈ কোমোৰাকণ ভাজি ল'লোঁ। এতিয়া ইয়াত কি যোগ কৰিম আপোনালোকে চাই থাকক আৰু গম পাই যাব। এয়া চাওক, জোখমতে মই আকৌ যিটো গামলাত মাছখিনি মানে হালধি নিমখ সানি লৈছিলোঁ তাত অলপ মছলা লাগি আছিলে। মই ভাবিলোঁ মছলাকণ নষ্ট নকৰি লাহেকৈ ইয়াতে দি দিওঁ। এতিয়া মই কোমোৰাখিনি সুন্দৰকৈ সিজাই ল'লোঁ। ইতিমধ্যে মোৰ কোমোৰা সিজি গ'ল। দেখিবলৈ ৰংটো অকণমান কাঢ়া হৈ আছে নহয়নে? কিন্তু বেয়া লগা নাই বাৰু। এতিয়া মই কি কৰিম জানেনে? আপোনালোকে চাই থাকক আৰু বুদ্ধিটো মই আপোনালোকক দি দিছোঁ। কিন্তু আমাৰ এই ভিডিঅ'টো চালেহে ঘৰৰ মানুহে গম পাব কেনেকৈ টেঙা হ'ল জানেনে? 2টা নেমু টেঙা চেপি লৈ এইয়া চাওক যোগ কৰি দিলোঁ। মানে জালি কোমোৰাটো টেঙা নহয় যে, সেয়েহে মই নেমু টেঙা দি দিলোঁ। আৰু মাছততো টেঙা দিলে খাই ভালেই লাগে, সেয়েহে মানে টেঙাও হ'ল আৰু গৰমত পাচলি খাই ভালেই লাগে দিয়কচোন। বিশেষকৈ কোমোৰা খাই বহুত ভাল লাগে। কোমোৰা কিমান ভাল গুণ আছে মই এইটো ভিডিঅ'ত কৈ শেষ কৰিব নোৱাৰোঁ।
সেয়েহে আজি মই নকওঁ। এতিয়া সুন্দৰকৈ উতলিবলৈ দিছোঁ। কালাৰটো সলনি হৈ গ'ল চাওকচোন। এতিয়া লাহেকৈ মই মাছখিনি এৰি দিলোঁ। এয়া চাওক একদম খাপ খাই পৰিছে ধুনীয়াকৈ কেৰাহীত, নহয়নে? এতিয়া আৰু অকণমান সময় ঢাকি দিম। ঢাকিম মানে একেবাৰে বহুত দেৰিলৈ ঢাকি নথওঁ, অকণমান সময় ঢাকি দিম আৰু 2-3 মিনিট উতলাই দিম। আৰু মাছখিনিতো ক'বই নালাগে, তাজা তাজা ধুনীয়া মাছ। এইয়া ইতিমধ্যে মোৰ আঞ্জাখন হৈয়ে গ'ল। গৰম দিনত আপোনালোকেও এনেধৰণে বনাই ঘৰত খাবলৈ দিবচোন, আৰু লগতে আপোনালোকেও খাই চাব, বহুতেই ভাল লাগে। সেয়েহে মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক দেখুৱাইছোঁ। এইফালে মই মানুহজনলৈ ঢেকীয়া ভাজি আৰু মাছ আৰু কোমোৰা আৰু অকণমান প্লেটত যে দেখিছে মাছৰ মানে তেল। আজি দিনটো এনেধৰণে মানে এসাঁজ সুন্দৰকৈ খালোঁ, লগতে আপোনালোককো দেখুৱালোঁ। যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব। এনেকৈ বনাই এবাৰ খাই চাব। আকৌ এইফালে মন কৰক অমিতা, আনাৰস, এইফালে এয়া দেখিছেনে ডাব নাৰিকল, এইখিনি মই ফ্ৰিজত ভৰাই থৈছোঁ। বৰ্তমান আমি গৰমৰ পৰা সকাহ পাবলৈ এনেকুৱা ধৰণৰ বস্তুবিলাকৰ সহায় ল'ব লাগে, জানেনে? সেয়েহে মই এনেধৰণে ভিডিঅ' কৰি আপোনালোকলৈ আগবঢ়াইছোঁ। যদিও আপোনালোকে খোৱা নাই, খাবচোন। আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাবলৈ নাপাহৰিব। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিলোঁ। আজিলৈ আহিছোঁ, বাই বাই।